পাৰ্থ আপুনি যদি শুনি আছে পাৰ্থৰ জৰিয়তে আমি শেহতীয়া আপডেট ল'বলৈ যত্ন কৰিম। হয় পৰাগ, মই মেজিক ৱালৰ যোগেদি কিছু বিশ্লেষণ আগবঢ়াম। মই এতিয়া মেজিক ৱালত উলিয়াই থৈছোঁ মধ্যপ্ৰদেশৰ কিছু তথ্য, যদি কিছু তথ্য মই উলিয়াই থৈছোঁ, যদি তথ্যখিনি দেখা পাইছে। OBC ডমিনেটেড মধ্যপ্ৰদেশৰ আসনকেইখনত ফলাফল কেনেধৰণৰ হ'ল? OBC ডমিনেটেড আসনকেইখন মই সেইকাৰণে উলিয়াই থৈছোঁ কাৰণ বিৰোধীয়ে, বিশেষকৈ কংগ্ৰেছে জাতিগত জনগণনাৰ কথা কৈ ভোটাৰসকলক আকৃষ্ট কৰিব বিচাৰিছিল। বিশেষকৈ বিজেপিৰ যি হিন্দুত্বৰ ৰাজনীতি, সেই হিন্দুত্বৰ ৰাজনীতিক এই জাতিগত জনগণনাৰ ৰাজনীতিৰে বা সেই ধৰণৰ প্ৰতিশ্ৰুতিৰে প্ৰত্যাহ্বান জনাবলৈ চেষ্টা কৰিছিল। কিন্তু OBC অধ্যুষিত আসনসমূহত বিজেপিৰ পৰিসংখ্যা চাওক, 50খন আসন জয়লাভ কৰাৰ দিশে মধ্যপ্ৰদেশৰ OBC অধ্যুষিত আসনকেইখনত, আৰু তেওঁলোক আগবাঢ়ি আছে +46, অৰ্থাৎ 46খন আসনত তেওঁলোক OBC ডমিনেটেড আসনকেইখনত আগবাঢ়ি আছে। কংগ্ৰেছে জাতিগত জনগণনাৰ প্ৰতিশ্ৰুতি দি কিন্তু তেওঁলোক বিপৰ্যয়ৰ সন্মুখীন হ'ল, -41, তেওঁলোক 41খন আসনত পিছ পৰি থাকিল, অৰ্থাৎ 2018 চনতকৈ 41খন আসনত পিছ পৰি থাকিল কংগ্ৰেছ। আৰু 46খন আসনত এই মুহূৰ্তত তথ্য আপডেট হৈছে, এখন আসন পুনৰ সংযোজিত হৈছে, গতিকে 46খন আসনত +46 আগবাঢ়ি থকা পৰিলক্ষিত হ'ল বিজেপি। ইয়াৰ পৰা এটা কথা প্ৰতীয়মান হয় যে ৰাহুল গান্ধীৰ নেতৃত্বত জাতিগত জনগণনাৰ এক প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল বা এক নেৰেটিভৰ সৃষ্টি কৰা হৈছিল, সেই নেৰেটিভে কাম নিদিলে, মধ্যপ্ৰদেশৰ ৰাইজে সেই নেৰেটিভ গ্ৰহণ নকৰিলে। অন্য ৰাজ্যৰ বেলিকা যদি ৰাজস্থানৰ কিছু পৰিসংখ্যা চোৱা যায়, ৰাজস্থানৰ ৰাইজে জাতিগত জনগণনা কেনেদৰে গ্ৰহণ কৰিছে, ৰাজস্থানৰ মই কিছু বিশ্লেষণ আগবঢ়াব বিচাৰিম। ৰাজস্থানতো বিজেপি পৰাজয় জয়ৰ দিশে অগ্ৰসৰ হৈছে। ৰাজস্থানত পৰম্পৰাৰ কথা ক'ব লাগিব, ৰাজস্থানত যিহেতু ৰাজস্থানৰ ৰাইজে প্ৰতি 5 বছৰৰ মূৰে মূৰে চৰকাৰৰ পৰিৱৰ্তন কৰে আৰু এইবাৰো সেই ধাৰাই বাহাল থকা পৰিলক্ষিত হ'ল। কিন্তু মূলতঃ মধ্যপ্ৰদেশত যিটো কথা কৈ থকা হৈছে, লাডলি বেহনা আঁচনি বা লালি লক্ষ্মী আঁচনি, সেই আঁচনিবোৰে সম্ভৱতঃ বিশেষকৈ মহিলা ভোটাৰসকলক আকৃষ্ট কৰিলে। প্ৰতিখন ৰাজ্যত দেখা পোৱা গৈছিলে 50%, প্ৰায় 50% মহিলা ভোটাৰ্ছ, আৰু মহিলা ভোটাৰসকলক কোৱা হয় তেওঁলোকে গোপনে ভোটদান কৰে, তেওঁলোকে কাক ভোট দিলে সেই কথা তেওঁলোকে কাকো নজনায়, অৰ্থাৎ সুইং কৰাত তেওঁলোকে এক সফল হয়। গতিকে মহিলা ভোটাৰসকলক আকৃষ্ট, আপুনি আকৌ আমাৰ সৈতে বিশ্লেষণ লৈ, অধিক বিশ্লেষণ লৈ সংযুক্ত হওক, খুব কম সময়ৰ ভিতৰত আপোনাৰ ওচৰলৈ পুনৰ আহিম। কৰ্ণাটক তেলেংগানা গুৰুত্বপূৰ্ণ যি